নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 12 আগষ্টৰ এডিটোৰিয়েল এনালাইসিস বোৰ আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহিম আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত Prelims Mains আৰু interview preparation expert faculty guidance সম্পূৰ্ণ syllabus cover কৰা হয় 24/7 library facility আৰু weekly mock test conduct কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে no tribunal ever disposed of a case without a judge to hear it এতিয়া ট্ৰিবিউনেলছ বিলাক স্পেশালাইজড বডিজ হয় আৰু ই ডিল কৰে পাৰ্টিকুলাৰ টাইপস অফ ডিসপিউটছত যেনেকৈ ইনসলভেন্সি এণ্ড বেংক্ৰাপসি হৈ গ'ল টেক্স ডিসপিউটছ হৈ গ'ল আৰ্ম ফোৰ্স মেটাৰ্স হৈ গ'ল এতিয়া ইয়াতে অথৰ গৰাকীয়ে ইয়াত আৰ্টিকেলটো ডিসকাস কৰিছে ট্ৰিবিউনেল ৰিফৰ্ম বিল 2026 চনত যি নেকি অলৰেডি দুইটা হাউসতে পাছ হৈ গৈছে পাৰ্লিয়ামেন্টৰ লোকসভা আৰু ৰাজ্যসভাত আৰু এই বিলখনে এইম কৰিছে যেটো আমাৰ মেজৰ প্ৰবলেমছ আছে ট্ৰিবিউনেলৰ বিশেষকৈ ভেকেন্ট হৈ আছে বহুতো পোষ্ট আৰু ষ্টাফৰ শৰ্টেজেস আছে তাক ডিল কৰিবৰ কাৰণে এই বিলখন বা একখন অনা হৈছে বুলি কৈছে ট্ৰিবিউনেলছ বিলাকে এতিয়া সাফাৰ কৰি আছে ভেকেন্সিজ আৰু ইনসাফিচিয়েন্ট ষ্টাফৰ ইয়াত এক্সাম্পল হিচাপে তেওঁ কৈছে যে approximately 5.36 লাখ কেसेस কি হৈ আছে পেন্ডিং হৈ আছে across 16 to 17 tribunals in 2025 ইয়াতে 16 major tribunals ইয়াতে already অথৰগৰাকীয়ে মেনশন কৰি থৈছে NCLT ঠিক তেনেদৰে 50%তকৈ বেছি ভেকেন্ট হৈ আছে যিমান ষ্ট্ৰেংথ আছে তাৰ স্যাংচন কৰি থোৱা এমাউন্টৰ আৰু নাম্বাৰছৰ আৰু বহুত ট্ৰিবিউনেলছত বহু সেই কাৰণে কি হৈছে কেसेছ পেন্ডিং হৈ আছে সুপ্ৰিম কোৰ্টেও এই প্ৰবলেমটো হাইলাইট কৰিছে বুলি কৈছে এই ভেকেন্সিটো কিয় সিৰিয়াস হয় কাৰণ ট্ৰিবিউনেলছৰ কামটো কি হয় প্ৰপাৰলি সোনকালে কেसेছ বিলাক শেষ কৰি যোৱা কিন্তু এতিয়া জাজ নাথাকিলে এটো টাইম লগা হৈছে আৰ্টিকেলটোত এটা এক্সাম্পল দিছে যে এভিজে হাইটছৰ য'ত নেকি এপাৰ্টমেন্ট ওনাৰ্স সকলে এপাৰ্টমেন্ট যিজন ওনাৰ্স আছিলে তেওঁ ইয়াৰ্স ৱেইট কৰিছে ৰিজলিউশনৰ কাৰণে এই কেছটো পেন্ডিং হৈ আছিল কাৰণ ট্ৰিবিউনেলছত সাফিচিয়েন্ট কেপাচিটি নাছিল গতিকে ট্ৰিবিউনেলছ এক্সিষ্ট হ'ব পাৰে পেপাৰত কিন্তু জাজ নাথাকিলে কেছ শুনিবৰ কাৰণে জাস্টিসটো একচুয়ালি ডেলিভাৰ কৰিব নোৱাৰে এটি ট্ৰিবিউনেলছ কোড ক্ৰিয়েট কৰা হৈছে বা কিয় ক্ৰিয়েট কৰা হৈছে বিশেষকে ট্ৰিবিউনেলছক ক্ৰিয়েট কৰিছিলে অৰ্ডিনাৰী কোৰ্টে যিহেতু ফেস কৰে বহুতো ওয়ার্কলোড বহুত বেছি থাকে কেস পেন্ডিং থাকে গতিকে ট্ৰিবিউনেলক আৰ্টিকেল 323A আৰু আৰ্টিকেল 323B দ্বাৰা কনস্টিটিউশনত কি দিয়া হৈছে পাৰ্লিয়ামেন্টে স্পেশালাইজড ট্ৰিবিউনেল ক্ৰিয়েট কৰিছে যাতে বাৰ্ডেন অফ ৰেগুলাৰ কোৰ্টৰ কেसेस কম হয় স্পেশালাইজড এক্সপাৰ্টক প্ৰভাইড কৰা হয় আৰু ৰিজলভ কৰে যাতে টেকনিক্যাল আৰু স্পেশালাইজড ডিসপিউট বহুত এফিচিয়েন্টলি গতিকে ট্ৰিবিউনেলছ ইম্পৰ্টেন্ট হৈছে স্পিডি আৰু স্পেশালাইজড জাস্টিসৰ কাৰণে এতিয়া ট্ৰিবিউনেল ৰিফৰ্ম বিলখন কি হয় বা কিয় প্ৰপোজ কৰা হৈছে সলভ কৰিবৰ কাৰণে ভেকেন্সি প্ৰবলেমটো যেনেকে ফিক্স টেনিয়ৰ আৰু ৰিটায়াৰমেন্টৰ এজটো ইয়াতে ইনক্লুড কৰা হৈছে চেঞ্জৰ ভিতৰত কি অনা হৈছে এতিয়া প্ৰভাইড কৰিছে 4 বছৰ টেনিয়ৰ এটলিষ্ট থাকিব ৰিটায়াৰমেন্ট এজটো 70 বছৰ হ'ব যি নেকি সুপ্ৰিম কোৰ্টৰ জাজ থাকে তেওঁলোকৰ কাৰণে যি হেড হ'ব আৰু বাকি মেম্বাৰছৰ কাৰণে 67 ইয়াৰ্স যাতে ইউনিফৰ্মিটি এটা আহে সাৰ্ভিস কন্ডিশনত সিলেকশন প্ৰসেসটো প্ৰপাৰ হ'ব বুলি কৈছে যাতে ওয়েট কৰি নাথাকে যেতিয়ালৈকে পোষ্টটো ভেকেন্ট হ'ব বা কোনোবা ৰিটায়াৰ হ'ব তেতিয়ালৈকে আগতে অৰ্গানাইজড ৱেত সিলেকশনটো স্টাৰ্ট কৰি দিব কোনোবা তাতে কমিটি থাকিব নেশনেল ট্ৰিবিউনেল কমিশনে ইম্পৰ্টেন্ট ৰোল প্লে কৰিব মেনেজ কৰিবৰ কাৰণে ট্ৰিবিউনেলছত আৰু ই কি হেল্প কৰিব ভেকেন্সি ট্ৰেক কৰা এডভাৰটাইজ উলিওৱাত এলিজিবিলিটি চেক কৰা আৰু এপইন্টমেন্ট আৰু এডমিনিষ্ট্ৰেশন মেনেজ কৰা এতিয়া এইটোৰ দ্বাৰা যেটো সিস্টেম হয় বেছি প্ৰফেশনাল আৰু ট্ৰান্সপাৰেন্ট হ'ব এটা জাজসকলক কেনেকে সিলেক্ট কৰিব তাৰ সেই কমিটিটোত ইনক্লুড থাকিব চেয়াৰপাৰসন ফৰ্মাৰ সুপ্ৰিম কোৰ্টৰ জাজ এজন হ'ব লাগিব বুলি কৈছে নহলে ফৰ্মাৰ হাই কোৰ্টৰ চিফ জাস্টিস হ'ব
দুজন জুডিচিয়েল মেম্বাৰ থাকিব, দুজন টেকনিকেল মেম্বাৰ্ছ যাৰ নেকি প্ৰফেচনেল এক্সপাৰ্টিজ থাকে। এই কমিটিখনে ইভালুৱেট কৰিব কেণ্ডিডেটছক তেওঁলোকৰ প্ৰি পাব্লিছড ক্ৰাইটেৰিয়া ওপৰত বেছ কৰি ৰেকমেণ্ড কৰিব ছিংগল কেণ্ডিডেট আৰু লগতে ৱেইটিং লিষ্ট ৰাখিব। যে ইয়াৰ তাৰমানে কি হয়, ইয়াৰ মিনিংটো কি হয়, ৰিডিউচ হ'ব আৰ্বিট্ৰেৰী এপইণ্টমেণ্ট আৰু ডিলেজটো ইয়াৰ দ্বাৰা কি হ'ব, ৰখি যাব। এতিয়া বিগাৰ কনচাৰ্ণটো কি হয়, আৰ্টিকলটোত আৰ্গিউ কৰিছে যে অকল বিলখন বা লটো পাছ কৰিলে ইনাফ নহয়, ৰিয়েল টেষ্টটো গভৰ্ণমেণ্টে এনচিঅ'ৰ কৰা, ভেকেঞ্চিজ যাতে কুইকলি ফিল হয়, ৰিক্ৰুটমেণ্ট যাতে পোষ্টটো ভেকেণ্ট হোৱাৰ আগতে আহে, ট্ৰিবিউনেলছত যাতে ইনাফ জাজ আৰু ষ্টাফ থাকে, কোৰ্ট ৰুম আৰু ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ যাতে এডিকুৱেট হয়। আৰু সুপ্ৰিম কোৰ্টে ৰিপিটেডলি ক্ৰিটিচাইজ কৰি আছে গভৰ্ণমেণ্টৰ, কাৰণ তেওঁলোকে ভেকেণ্ট ৰাখিছে ট্ৰিবিউনেলছ বিলাকক। গতিকে এই যি নতুন ট্ৰিবিউনেলৰ বিলখন আহিছে, ৰিফৰ্ম বিল, তাত সলভ কৰিব বিচাৰিছে যি লং ষ্টেণ্ডিং প্ৰব্লেম এটা আছে ভেকেঞ্চিক লৈ, ইনকনচিষ্টেণ্ট ছাৰ্ভিচক লৈ আৰু ডিলেড এপইণ্টমেণ্টক লৈ ট্ৰিবিউনেলছক তাক কি কৰিব বিচাৰিছে, ফিক্স কৰিব বিচাৰিছে বুলি অথৰগৰাকীয়ে কৈছে। এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পিছতে আমাক কি টাৰ্মছ আৰু তাৰ কনচেপ্ট দিয়া থাকে, কিন্তু সময়ৰ অভাৱৰ বলত আমি প্ৰত্যেকটো কনচেপ্ট ইয়াতে কৈ যাব নোৱাৰো। যিটো খুব ইম্পৰ্টেণ্ট সেইটো কওঁ, এই সকলোবোৰ কনচেপ্ট আমাৰ ক্লাছৰুমত খুব ভালকৈ কভাৰ কৰা হয়। যেনেকৈ পাৰ্ট 14A of the Constitution, ইয়াত ইনচাৰ্ট কৰিছিল 42nd Constitutional Amendment Act Order 1976, ইয়াতে ইন্ট্ৰডিউচ কৰিছে আৰ্টিকল 323A Administrative Tribunal, Article 323B Tribunal for Others Matters like Taxation, Foreign Exchange, etc. এতিয়া প্ৰত্যেকটো আৰ্টিকলৰ পাছতে আমাৰ হিষ্টৰিকেল ইভলিউচনো দিয়া থাকে। যেনেকৈ 1976 চনৰ আগত কি আছিল, ট্ৰেডিচনেল চিভিল কোৰ্টছ আছিল, হাই কোৰ্টছ আছিল আৰু ষ্ট্ৰাগল কৰিছিল মাউণ্টিং এৰিয়াৰ্ছত, লিটিগেণ্টে ফেচ কৰিছিল ডিলেজ। ঠিক তেনেকুৱা ধৰণে 42nd কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ দ্বাৰা ট্ৰিবিউনেলছৰ কাৰণে কি কৰা হ'ল, প্ৰথম ইয়াতে ক্ৰিয়েট কৰা হ'ল 323B 323A। ইনেক্টমেণ্ট অফ এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেল এক্ট আনিলে 1985ত, এষ্টাব্লিছ কৰিলে চেণ্ট্ৰেল এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেল। ঠিক তেনেকুৱা ধৰণে মাদ্ৰাছ বাৰ এছ'চিয়েশ্যন চিৰিজ অফ লিটিগেশ্যন আহিলে আৰু 2026 চনত ৰিফৰ্মৰ এটা ফ্ৰেমৱৰ্ক আনিলে, লেজিটিমেট মেজাৰ্ছটো এলাইন হ'ল উইথ জুডিচিয়েল মেণ্ডেটছ বাই ফিক্সিং 5 years টাৰ্ম। এতিয়া এই প্ৰত্যেকটো আৰ্টিকলৰ হিষ্টৰিকেল ইভালুৱেশ্যনৰ দ্বাৰা আমি সেই টপিকটো সম্পূৰ্ণকৈ জানিব পাৰো, গতিকে এইটো পাৰ্ট খুব ইম্পৰ্টেণ্ট হৈ যায়। তাৰপিছতে লজিকেল আৰু ফিলচফিকেল ফাউণ্ডেশ্যন, যে কেনেকুৱা ধৰণৰ লজিক বা ফিলচফিৰ লগত এলাইন কৰি অথৰগৰাকীয়ে এই আৰ্টিকলটো লিখিছে, আৰু এই ছেগমেণ্টটোৰ দ্বাৰা আমাৰ মেইনছৰ কাৰণে খুব কি হৈ যায়, সহায় হয়। যেনেকে ডক্ট্ৰিন অফ ছেপাৰেশ্যন অফ পাৱাৰ, জুডিচিয়াৰী মাষ্ট ৰিমেইন ষ্ট্ৰাকচাৰেলি কেইকৈ হ'ব লাগে, আইচলেট থাকিব লাগে এক্সিকিউটিভৰ ইনফ্লুৱেঞ্চৰ পৰা। যেতিয়া এক্সিকিউটিভে কণ্ট্ৰল কৰে, ট্ৰিবিউনেলৰ এপইণ্টমেণ্ট হৈ গ'ল, টেনিয়ৰ হৈ গ'ল, আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ, যিহেতু ট্ৰিবিউনেলটো জুডিচিয়াৰীত আহে, ইট বিকামছ এ জাজ ইন ইটছ ওন cause as the state is often the primary litigant. এতিয়া ইয়াতে প্ৰত্যেকটো ডাইমেনশ্যনতে ইয়াৰ প্ৰভাৱ কি পৰিব সেইটো মেনশ্যন কৰা থাকে। ছ'চিয়েল ডাইমেনশ্যনত কেনেকুৱা ধৰণৰ হ'ব পাৰে, পলিটিকেল ডাইমেনশ্যনত কি হ'ব পাৰে, লিগেলত কি হ'ব পাৰে, এই সকলোবোৰ আমাৰ ক্লাছৰুমত খুব ভালকৈ কভাৰ কৰা হয়। এতিয়া ছ'চিয়েল ডাইমেনশ্যনত যদি আমি চাওঁ, লিটিগেণ্ট ডিষ্ট্ৰেছ, লং বহুত দীঘলীয়া যদি হয় কোনোবা এটা কেছ, এইটোৱে হিট কৰে ইণ্ডিভিজুৱেল চিটিজেনসকলক বহুত হাৰ্ডকে। হোম বায়াৰ্ছে ৱেইট কৰে এপাৰ্টমেণ্টছ হেণ্ড অভাৰ হোৱালৈকে, পাব্লিক চাৰ্ভেণ্টে ষ্টাক কৰে, ডিকেড লং পেঞ্চন ডিছপিউটছ, বিয়েৰ ছেভিয়াৰ পাৰ্চনেল আৰু ফাইনেন্সিয়েল ষ্ট্ৰেইন, ইৰ'শ্যন হয় পাব্লিক ট্ৰাষ্ট, মানুহৰ বিশ্বাস নাইকিয়া হৈ যায়। এক্সিকিউটিভ বিউৰ'ক্ৰেটাইজেশ্যন থাকে, ট্ৰিবিউনেলছক চামটাইমছ কেনেকুৱা হিচাপে চোৱা যায়, ইউজ কৰা যায় পষ্ট ৰিটায়াৰমেণ্ট এভিনিউ বিউৰ'ক্ৰেটছৰ কাৰণে, তেওঁলোকৰ প্ৰফিটৰ সেনেকুৱা ধৰণে চোৱা যায়। ঠিক তেনেকুৱা ধৰণে বাকী ডাইমেনশ্যন আমাৰ মেনশ্যন কৰা আছে। NCERT linkages, UPSC syllabus GS paper 2 governance constitution polity, GS paper 3 আৰু তাৰ লগতে কোনটো টপিকৰ লগত ইয়ে এলাইন হৈ আছে আমাৰ ইয়াতে মেনশ্যন কৰি থোৱা থাকে, ৱে ফৰৱাৰ্ড আৰু PYQ। এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটোলৈ। আমাৰ নেক্সট আৰ্টিকলটো হৈছে এন অকৱাৰ্ড ডান্স অফ দ্য ড্ৰেগন এণ্ড দ্য এলিফেণ্ট।
এই আৰ্টিকলটোত অথৰ গৰাকীয়ে ডিসকাস কৰিছে বৰ্তমানৰ সময়ৰ যিটো সম্পৰ্ক ইণ্ডিয়া আৰু চাইনাৰ মাজত সেই কথাষাৰ ডিসকাস কৰিছে দুইখন কান্ট্ৰি এতিয়া ক্লোজ পাৰ্টনাৰো নহয় আৰু ওপেনলি যুদ্ধও কৰিব নোৱাৰে গতিকে তেওঁলোকে মেনেজ কৰি আছে দুইখন কান্ট্ৰিয়ে কম্পিটিটিভ আৰু সাসপিচিয়াস ৰিলেশন এটা ডিপ্লোমেচিৰ দ্বাৰা বুলি কৈছে ইণ্ডিয়া আৰু চাইনাৰ ৰিলেশনশ্বিপটো যিহেতু চেঞ্জ হৈছে বহুত সময়ত দেখিছো কিন্তু 2020 চনত যি বৰ্ডাৰ কনফ্লিক্ট হ'ল লাডাখত তাৰ পিছৰ পৰা মিষ্ট্ৰাষ্ট আহিলে দুইখন কান্ট্ৰি কিন্তু 2024 চনত আজি দুবছৰ আগতে অক্টোবৰ মাহত এখন এগ্ৰিমেন্ট কৰিলে য'ত হেল্প কৰিলে টেনচন কমাবৰ কাৰণে আৰু মিলিটাৰী ডিসএগ্ৰিমেন্ট টো যাতে কম হয় বৰ্ডাৰ এৰিয়াত সেইটো ওপৰত আহিলে গতিকে সোলজাৰ্ছ সকলে কি কৰিলে ষ্টপ কৰিলে নিজৰ নিজৰ এৰিয়ালে তেওঁলোক ঘূৰি গ'ল কিন্তু বেসিক ইণ্ডিয়া আৰু চাইনা ডিসএগ্ৰিমেন্টটো কিন্তু এতিয়াও আছে বুলি কৈছে এতিয়া চাইনাৰ যিটো পাৱাৰ অৰ্থনৈতিকভাৱে হওক বা তেওঁলোকে মিলিটাৰী হওক ষ্ট্ৰং হয় আৰু সেইটোৱে ইণ্ডিয়াৰ কাৰণে এটা ওৱৰি বিষয় হয় ডেভেলপ কৰিছে তেওঁলোকে ইনফ্ৰাষ্ট্ৰাকচাৰ ৰোড ফেচিলিটিজ ইণ্ডিয়ান বৰ্ডাৰৰ ওচৰত আৰু ইণ্ডিয়াও ডেভেলপ কৰিছে ডেফিনেটলি বৰ্ডাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ বিশেষকৈ লাডাখ অৰুণাচলৰ ওচৰত প্ৰদেশত এটা কি ক্ৰিয়েট কৰে সিকিউৰিটি কম্পিটিশন দুইখন কান্ট্ৰিৰ মাজত ট্ৰেড ৰিলেশনটো হাইলি আনইকুৱেল হয় কিয়নো আমি ইণ্ডিয়াই বেছিকৈ ইম্পৰ্ট কৰো চাইনাৰ পৰা আৰু আমি এক্সপৰ্ট কৰিব পৰা নাই আমাৰ এক্সপৰ্টটো কম্পেৰেটিভলি এতিয়া ল ইণ্ডিয়া এতিয়া প্ৰব্লেমটো ইয়াতে ক'ত আমি এতিয়া ডিপেন্ড হৈ থাকিব লগিয়া হৈছে হেভিলি চাইনাৰ ওপৰত বহুতো প্ৰডাক্টছৰ কাৰণে যেনেকৈ ইলেক্ট্ৰনিক্স হৈ গ'ল মেচিনাৰী হৈ গ'ল ফাৰ্মাচিউটিকেল ইনগ্ৰেডিয়েন্টছ আৰু বিভিন্ন ধৰণৰ ইণ্ডাষ্ট্ৰিয়েল গুডছৰ কাৰণে গতিকে ইণ্ডিয়া এতিয়া ডিপেন্ডেন্সটো কমাব বিচাৰিছে যদিও কমপ্লিটলি কিন্তু ইকনমিটো আমি সেপাৰেট কৰি চলিব নোৱাৰো বা এটো ডিফিকাল্ট হ'ব বুলি কৈছে এতিয়া আমি কি ইণ্ডিয়া এতিয়া কেনেকুৱা ধৰণে ডিপেন্ডেন্সিটো ৰিডিউস কৰিব বিচাৰিছে আমি ষ্ট্ৰেংথেন কৰিব বিচাৰিছো ডমেষ্টিক মেনুফেকচাৰিং ডাইভাৰ্সিফাই কৰিব বিচাৰিছো সাপ্লাই চেইনটো কিন্তু আৰ্টিকলটোত কৈছে যে এটো ডিফিকাল্ট হয় কাৰণ চাইনা অলৰেডি বহুত লাৰ্জ মেনুফেকচাৰিং ইকোসিস্টেম এটাই চাইনাই অলৰেডি ক্ৰিয়েট কৰি থৈছে আমি যদিও চাইনা প্লাস ওয়ান ষ্ট্ৰেটেজি বিচাৰিছো অল্টাৰনেটিভ চাইনাৰ কমপ্লিটলি চাইনাক কাট কৰাটো আমাৰ কাৰণে সম্ভৱ সোনকালে নহয় গতিকে আৰু এটা কথা ইউএছৰ ৰিলেশনৰ দ্বাৰাও আমাৰ ইণ্ডিয়া আৰু চাইনাৰ ৰিলেশনটোক এফেক্ট কৰে বুলি কৈছে স্পেচিয়েলি এৰেঞ্জমেন্ট যেনেকৈ কোৱাড হৈ গ'ল কোৱাডক এতিয়া সাসপিশনৰ ফালৰ পৰা চাই কমপ্লিটলি এতিয়া চাইনাই একেটা সময়তে ইণ্ডিয়াৰ ৰিলেশনশ্বিপটো চাইনাৰ লগতো কেনেকুৱা হ'ব নিবিচাৰে একদম বেয়া হ'ব নিবিচাৰে ৱাশ্বিংটনৰ লগতো বেয়া হ'ব নিবিচাৰে এতিয়া বেলেন্স কৰিব বিচাৰি আছে পাকিস্তান এটা মেজৰ কনসাৰ্ন হয় চাইনা আৰু পাকিস্তানৰ সম্পৰ্কটো যিহেতু ভাল আৰু ই কি কৰিব পাৰে ইণ্ডিয়াৰ সিকিউৰিটি কনসাৰ্নটো সিৰিয়াস কৰিব পাৰে বিশেষকৈ পাকিস্তানৰ যিটো বৰ্ডাৰ গতিকে সাজেষ্ট কৰিছে আৰ্টিকলটো চাইনাৰ ৰিলেশনশ্বিপ পাকিস্তানৰ লগত যদি বহুত বেছি থাকে ইণ্ডিয়াৰ ষ্ট্ৰেটেজিক এনভায়ৰনমেন্টটো আৰু বেছি কমপ্লিকেটেড হৈ যায় এটা সেনসিটিভ ইস্যু কি হয় অৰুণাচল প্ৰদেশত তেওঁলোকে বিশেষকৈ কন্টিনিউয়াসলি ক্লেম কৰে অৰুণাচল প্ৰদেশৰ পাৰ্টটো আৰু অবজেক্ট কৰে ইণ্ডিয়াৰ নেম যে ইউজ কৰিছে প্লেসেস বোৰত সেই নামটোক লৈ ইণ্ডিয়া ষ্ট্ৰংলি ৰিজেক্ট কৰে চাইনাৰ টেৰিটৰিয়েল ক্লেমটো গতিকে যদিও বৰ্ডাৰ টেনশনটো কমিছে টেৰিটৰিয়েল ডিসপিউটটো কিন্তু এতিয়াও কমা নাই ডিপ্লোমেটিক কমিউনিকেশন ইম্প্ৰুভ হৈছে এটো পজিটিভ ডেভেলপমেন্ট হয় মিটিংছ হৈছে অফিচিয়েলছৰ মাজত এটেম্প কৰিব বিচাৰিছে ইম্প্ৰুভ কৰিবৰ কাৰণে কমিউনিকেশন কনফিডেন্স বিল্ডিং কিন্তু আৰ্টিকলটোত ওয়াৰ্ন কৰিছে যে ডিপ্লোমেটিক মিটিংছে অকলে এই ফান্ডামেন্টাল যে ডিফাৰেন্সেস আছে হেতু সলভ কৰিব নোৱাৰে এতিয়া মেনেজ কৰিছে ৰাইভেলৰীটো বুলি কৈছে মোস্ট ইম্পৰ্টেন্ট কনসেপ্ট এই আৰ্টিকলটোত ইণ্ডিয়া চাইনা একসেপ্ট কৰিছে যে দুইটা কম্পিটিটৰ্স হয় কিন্তু ট্ৰাই কৰিছে কম্পিটিশনটো এনেকে প্ৰিভেন্ট কৰিবৰ কাৰণে কম্পিটিশনটো যাতে ওয়াৰলৈ পৰিৱৰ্তন নহয় এতিয়া এক্সাম্পলৰ ফালৰ পৰা যদি চাও কম্পিট কৰি আছে মিলিটাৰী বৰ্ডাৰত কম্পিট কৰি আছে ইকনমিক্যালি ষ্ট্ৰেটেজিক ইন্টাৰেষ্ট দুইখনৰ বেলেগ ডিপ্লোমেটিক টকস চলাই আছে এভয়েড কৰি আছে আৰু যাতে মিলিটাৰী কনফ্ৰন্টেশন নহয় গতিকে ৰিলেশনশ্বিপটো ফ্ৰেণ্ডশ্বিপো নহয় ওপেন কনফ্লিক্টটো নহয় গতিকে অথৰ গৰাকীয়ে অকৱাৰ্ড ডান্স বুলি ইয়াতে কৈছে ডিল কৰা ইখন হিখন কান্ট্ৰিৰ লগত ডেসপাইট ডিপ ডিফাৰেন্সেস হেতু এতিয়া অকৱাৰ্ড হৈ পৰিছে দুইখন কান্ট্ৰিৰ কাৰণে এতিয়া এই আৰ্টিকলটো বিশেষকৈ জিএস পেপাৰ 2 ইন্টাৰনেশনাল ৰিলেশনৰ আন্ডাৰ আহে
এতিয়া ইয়াৰ আমি হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি ইণ্ডিয়া আৰু চাইনাৰ চাওঁ তেন্তে আমি দেখিম যে আইডিঅলজিকেল এংগেজমেণ্ট আৰু বৰ্ডাৰ ফ্ৰিকশ্যন 1947ৰ পৰা 62 লৈকে পাঞ্চিল এগ্ৰিমেণ্ট আহিছিলে 54ত ইণ্ডিয়াই ৰিকগনাইজ কৰিছিলে চাইনিজ সভাৰেণ্টি অভাৰ টিবেটৰ ওপৰত 5 প্ৰিন্সিপাল অফ পিচফুল কোএক্সিষ্টেন্সৰ দ্বাৰা 1959ত দালাই লামা এছাইলাম বিচাৰিলে আৰু তাৰ পাছৰ পৰাই প্ৰব্লেম ষ্টাৰ্ট হ'ল ইণ্ডিয়া যিহেতু এগ্ৰি কৰিলে 1962ত চিনো ইণ্ডিয়ান ৱাৰ হ'ল আৰু সেই ৱাৰত ইণ্ডিয়াই কি হ'ল সেটবেক কৰিব লগা হ'ল ডিপ্লমেটিক নৰ্মেলাইজেশ্যন আকৌ ষ্টাৰ্ট কৰিব ধৰিলে ৰাজীৱ গান্ধী লেণ্ডমাৰ্ক যেতিয়া ভিজিট কৰিছে 1988 তাক লেণ্ডমাৰ্ক ভিজিট বুলি কৈছে বৰ্ডাৰ পিচ আৰু ট্ৰেংকুইলিটি এগ্ৰিমেণ্ট এষ্টাব্লিছ কৰিলে 1993 ফৰ্মেল প্ৰটকল 2003 স্পেচিয়েল ৰিপ্ৰেজেন্টেটিভ মেকানিজম ইনিচিয়েটেড কৰিলে হাই লেভেল পলিটিকেল চেনেল টু নেগোচিয়েট ফাইনেল ফ্ৰেমৱৰ্ক ফৰ বাউণ্ডাৰী সেটেলমেণ্ট 2005 চনত এগ্ৰিমেণ্ট আহিলে পলিটিকেল পেৰামিটাৰ্ছক লৈ এছাৰ্টিভ বাইলেটাৰেলিজম আৰু ষ্টেণ্ড আপ 2013 পৰা 20 লৈকে দেখিলো বৰ্ডাৰ স্কাৰ্মিছেছ দেখি থাকিলো হাই এল্টিটিউড ষ্টেণ্ড আপ যেনেকৈ ডেপচাঙত হ'ল চুমাৰত হ'ল ডোকলামত হ'ল ইনফৰ্মেল সামিট তাৰপিছত হৈছিলে উহানত আৰু মামালাপুৰমত হৈছিল আৰু 20 চনত গালৱান ক্ৰাইচিছ তাৰ পাছৰ পৰাই আমাৰ ৰিলেশ্যনশ্বিপটো আকৌ বেছি বেয়া হ'ব ধৰিছিলে আৰু কিন্তু 2024 চনৰ পৰা আকৌ ৰিভাইভ কৰিব বিচাৰিছে দুইখন কাণ্ট্ৰিয়ে আমি লজিকেল আৰু ফিলচফিকেল ফাউণ্ডেশ্যনটো যদি চাওঁ ৰিয়েলিজম এণ্ড পাৱাৰ এচিমেট্ৰি অফেন্সিভ ৰিয়েলিজম চাইনাৰ যিটো ফ্ৰেমৱৰ্ক হয় ইয়াতে থিয়ৰিটোত ছাজেষ্ট কৰে যে ৰাইজিং যি ৰিজনেল পাৱাৰ্ছ হয় যেনেকৈ চাইনা পাৱাৰটো বাঢ়ি গৈছে ইয়াত কি বিচাৰে মেক্সিমাইজ কৰিব ৰিলেটিভ পাৱাৰ আৰু এলিমিনেট কৰিব পিয়াৰ কম্পিটিটৰ্ছ উইদিন দেয়াৰ স্ফিয়াৰ্ছ অফ ইনফ্লুৱেঞ্চ গতিকে ইণ্ডিয়াক এলিমিনেট কৰিব বিচাৰে ইণ্ডিয়াও যদি তেনেকুৱা ধৰণে নিজৰ ৰিজনেল পাৱাৰটো বঢ়াই চাইনাক এলিমিনেট কৰিব বিচাৰে বেইজিঙে ইউজ কৰিছে এতিয়া বেইজিঙৰ ফালৰ পৰা যদি চাওঁ its economic or military weight to keep India focused on its land border, constraining its wider global ambition. Defensive realism or India framework to যদি চাওঁ India focus কৰিছে maintain কৰাটো territorial integrity, military balance, strategic deterrence without provoking open conflict that could disrupt its domestic development goal. ইয়াতে মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল আৰু কালচাৰেল ডাইমেনশ্যনত পাব্লিক পাৰচেপশ্যন ট্ৰাষ্ট ডেফিচিট 2020 চনত যিটো ক্লাছ হ'ল গলৱান ভেলীত ই ৱাইড স্প্ৰেড পাব্লিক মিষ্ট্ৰাষ্ট আহিলে ইণ্ডিয়াত ইম্পেক্ট কৰিলে কালচাৰেল এক্সচেঞ্জ আৰু চিভিলিয়ান ইণ্টাৰেকশ্যন চিলেক্টিভ ছফ্ট পাৱাৰ ৰিভাইভেল ৰিঅপেনিং কৰা হৈছে কৈলাশ মানসৰোবৰ যাত্ৰা হাইলাইট কৰিছে কি ধৰণে কালচাৰেল আৰু ৰিলিজিয়াছ ৰুটছক ইউজ কৰিব পাৰি ল' ৰিস্ক ডিপ্লমেটিক ইনষ্ট্ৰুমেণ্টৰ কাৰণে আৰু চিগনেলিং নৰ্মেলাইজেশ্যন ঠিক তেনেকুৱা ধৰণে আমি যদি চাওঁ ইণ্টাৰনেশ্যনেল আৰু ৰিজনেল ডাইমেনশ্যনত ইণ্ডো পেচিফিকত ৰিবেলেঞ্চ শিফ্ট কৰিছে ইউএছ ফৰেন পলিচি ইনফ্লুৱেঞ্চ ইণ্ডিয়াৰ এলাইনমেণ্ট চইচ ইকনমিক ডাইমেনশ্যন প্ৰত্যেকটো ডাইমেনশ্যন আমাৰ দিয়া আছে এনচিআৰটি লিংকেজেছ আৰু ইউপিএছচি চিলেবাছৰ প্ৰত্যেকটো টপিক কাৰ লগত মিল আছে এলাইন হৈ আছে আমাৰ মেনশ্যন কৰা আছে ৱে ফৰৱাৰ্ড আৰু PYQ এইবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটো হৈছে দ্য ইম্পৰ্টেঞ্চ অফ প্ৰচেছ এতিয়া এই আৰ্টিকলটোত আৰ্গিউ কৰিছে যে গুড গভৰ্ণমেণ্ট মানে এনেকুৱা নহয় যে ৰাইট পলিচি বনোৱাটো লগতে ৰাইট প্ৰচেছটো ফ'ল' কৰাটো ইম্পৰ্টেণ্ট হয় যেতিয়া সেই পলিচিটোক ইমপ্লিমেণ্ট কৰিবলৈ যায় তেতিয়াহে সেইটো গুড গভৰ্ণেন্স বুলি কয় এতিয়া এটা পলিচিৰ হয়তো অবজেক্টিভ উদ্দেশ্যটো ভাল হ'ব পাৰে কিন্তু যদি গভৰ্ণমেণ্টে প্ৰপাৰলি ষ্টেক হোল্ডাৰসকলৰ লগত কনচাল্ট নকৰাকে বনায় পলিচিটো আগতীয়াকৈ টেষ্ট যদি নকৰে ষ্টাডি যদি নকৰে ইয়াৰ ফলত ইম্পেক্ট কি হ'ব ছেফগাৰ্ড আছে নে নাই তেতিয়া আননেচেচাৰী প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে গতিকে পলিচি এটা বনোৱাৰ লগে লগে সেই পলিচিটো কি ধৰণে ইমপ্লিমেণ্ট কৰিম সেই প্ৰচেছটো বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায় বুলি কৈছে এইটো দুটা এক্সাম্পল দিছে 18 গৰাকী ইথানল ব্লেণ্ডিং পেট্ৰলত আৰু যি চাৰ্জ কৰিব ফি ডিজিটেল পেমেণ্ট UPI দ্বাৰা সেই দুটা এক্সাম্পল দিছে যেনেকৈ ইথানল ব্লেণ্ডিঙৰ পেট্ৰলটো আমি যদি চাওঁ গভৰ্ণমেণ্টে প্ৰমোট কৰিছে কিহৰ কাৰণে ইণ্ডিয়াৰ যাতে ডিপেণ্ডেঞ্চটো কমে ইম্পৰ্টেড ক্ৰুড অইলৰ ওপৰত আৰু যাতে ক্লিনাৰ ফিউৱেল আমি প্ৰমোট কৰিব পাৰো যিহেতু আমি ইম্পৰ্ট কৰো অইল গতিকে আমাৰ কি হৈ যায় ফৰেন এক্সচেঞ্জ বহুত বেছি ওলাই যায় এতিয়া যদি আমি ব্লেণ্ড কৰিব পাৰো তেতিয়া আমাৰ ফৰেন এক্সচেঞ্জো বা আমাৰ পইচা বাচি যায় আৰু লগতে আমাৰ কি হ'ব এনভাইৰনমেণ্টৰ কাৰণে ভাল হ'ব এতিয়া এই যিটো পলিচি হয় সেইটো পলিচিৰ অবজেক্টিভটো ভাল এচিভ কৰিছে কনচিডাৰেবল প্ৰগ্ৰেছ কিন্তু
এতিয়া অথৰগৰাকীয়ে কৈছে যে ইয়াক যদি ভালকৈ বুজাব নোৱাৰে পলিচিটো ইমপ্লিমেন্টেশ্যন কৰোতে বা ফলো কৰোতে যদি ৰাইট প্ৰচেছটো ভালকৈ বুজাই দিব নোৱাৰে তেতিয়া কি হৈ যায় আননেচেচাৰী প্ৰব্লেম ফেচ কৰিবলগীয়া হয় এতিয়া ইথানল ব্লেন্ডিঙৰ যিটো পলিচি আনিলে তাৰ ফলত বিভিন্ন ধৰণৰ বেনিফিটছ আছে ফৰেন এক্সচেঞ্জটো ছেভ কৰিবই ডমেষ্টিক যি ইথানল প্ৰডিউচাৰ্ছ ফাৰ্মাৰ্ছ তেওঁলোকক ছাপোৰ্ট কৰিব ইথানল ক্লিন ফিউৱেল হয় কনভেনশ্যনেল পেট্ৰলতকৈ ৰিডিউচ কৰিব কষ্ট ইম্পেক্ট হাই ইণ্টাৰনেশ্যনেল ক্ৰুড অইল যেতিয়া প্ৰাইচটো বহুত ফ্লেক্সিবল যিহেতু হয় যদি ফ্লাকচুৱেশ্যনটো বেছি হয় তেতিয়া সেইটো আমাৰ ইমান ইম্পেক্ট নপৰে এতিয়া প্ৰব্লেমটো হৈছে যে যি অট'মোবাইল ইণ্ডাষ্ট্ৰী হৈ গ'ল কনজিউমাৰ্ছ হৈ গ'ল তেওঁলোক প্ৰিপেয়াৰ নাছিল ৰেপিড ইনক্ৰিজ কৰিবৰ কাৰণে যে ইথানল ব্লেণ্ডিং স্পীডত বঢ়াই দিলে সেই বস্তুটোৰ কাৰণে এতিয়া অট'মোবাইল ইণ্ডাষ্ট্ৰীটো ৰেডি নাছিল কনজিউমাৰ্ছ ৰেডি নাছিল গতিকে ভেহিকলছ বিলাকৰ অ'নাৰসকলে বা কিছুমান ভেহিকলৰ পৰা ৰিপৰ্ট আহিছে যে ফিউৱেল এফিচিয়েঞ্চিটো কম হয় ইঞ্জিন ৰিলেটেড প্ৰব্লেম আহিছে যে অল্ডাৰ ভেহিকলছত কাৰণে ইথানল ব্লেণ্ডেড পেট্ৰলটো সুটেবল হয় নে নহয় এই কথাবিলাক আলোচনা কৰা নহল গতিকে অথৰগৰাকীয়ে কৈছে আৰ্টিকলটোত যে অট'মোবাইল মেনুফেকচাৰাৰ্ছক চিগনিফিকেণ্ট বা চাফিচিয়েণ্ট টাইম লাগিছিলে ৰিডিজাইন কৰিবৰ কাৰণে ইঞ্জিনটো আৰু ভেহিকলটোৱে যাতে এডাপ্ট কৰিব পাৰে হায়াৰ ইথানল কণ্টেণ্ট এই বস্তুটো মিছ হৈ গ'ল গতিকে গভমেণ্টে আচলতে কি কৰিব লাগিছিলে কনচাল্ট কৰিব লাগিছিল অট'মোবাইল মেনুফেকচাৰাৰ্ছৰ লগত প্লান কৰিব লাগিছিল ক্লিয়াৰ ফেজ ট্ৰানজিশ্যনটো আৰু কণ্ডাক্ট কৰিব লাগিছিল ইণ্ডিপেণ্ডেণ্ট টেষ্টিং এটচেট্ৰা গতিকে গ'লটো ভাল আছিল কিন্তু ইমপ্লিমেণ্টেশ্যন প্ৰচেছটোৰ কাৰণে কেয়াৰফুল প্লানিঙৰ প্ৰয়োজন আছিল UPI আৰু মাৰ্চেণ্ট ডিছকাউণ্ট ৰেটত ঠিক তেনেকুৱা ধৰণৰ প্ৰব্লেম এটা আহিছে মাৰ্চেণ্ট ডিছকাউণ্ট ৰেটটো এতিয়া স্মল ফিজ হয় স্মল ফি হয় যি এছ'চিয়েট হৈ থাকে যেতিয়া প্ৰচেছ কৰে ডিজিটেল পেমেণ্টটো এতিয়া ইয়াতে কৈছে যে UPI এক্সট্ৰিমলি পপুলাৰ হৈ গ'ল কাৰণ কনজিউমাৰ্ছসকলে ডিজিটেল পেমেণ্ট ইজিলি কৰিব পাৰে কিন্তু ডিজিটেল পেমেণ্ট কৰোঁতেও সেই চিষ্টেমটোতো কষ্ট আছে বেংকছ হৈ গ'ল পেমেণ্ট কোম্পানীজ আদাৰ ইনষ্টিটিউশ্যনে মেইনটেইন কৰিব লাগে যিহেতু ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ টেকনলজি চিকিউৰিটি চিষ্টেম আগতে গভমেণ্টে ৰিডিউচ কৰিছিল MDR বা UPI আৰু ৰূপে আৰু ট্ৰানজেকশ্যন কিহলৈ জিৰ'লৈ আৰু প্ৰভাইড কৰিছিল ফাইনেন্সিয়েল ছাপৰ্ট বেংকক কম্পেনচেট কৰিছিল কিছুমান কষ্ট কিন্তু এতিয়া গভমেণ্টে আকৌ সেই চাৰ্জ লোৱাৰ যিটো পলিচি লৈ আহিছে এতিয়া গভমেণ্টে কনচিডাৰ কৰিছে এলাউ কৰা MDR certain person to merchantক UPI ট্ৰানজেকশ্যনত পাৰ্টিকুলাৰলি লাৰ্জাৰ ট্ৰানজেকশ্যনত একেটা সময়তে person to person ট্ৰানজেকশ্যনটো কিন্তু ফ্ৰী ৰাখিছে কাৰণ মেইনটেইন কৰিব লাগে UPI ইনফ্ৰাষ্ট্ৰাকচাৰটো বা মেইনটেইন কৰিবৰ কাৰণে সেইটো এক্সপেঞ্চিভ হৈ যায় এতিয়া কনফ্লিক্ট অফ ইণ্টাৰেষ্টৰ পেমেণ্ট এটা প্ৰব্লেম এটা ইয়াতে ৰেজ কৰিছে আৰ্টিকলটোত ইম্পৰ্টেণ্ট কনচাৰ্ণ হয় এতিয়া কোনে ডিচাইড কৰিব MDRটোৰ বিষয়ে বা মাৰ্চেণ্ট ডিছকাউণ্ট ৰেটটো ডিচাইড কোনে কৰিব কৈছে যে নেশ্যনেল পেমেণ্ট কৰ্পৰেশ্যনে কৰিব যিহেতু অপাৰেট কৰে UPI চিষ্টেমটো আৰু প্ৰমোট কোনে কৰে বেংকে কৰে এতিয়া বেংকে কৰিব নে NPCI কৰিব এই কিছুমান বেংকে পটেনচিয়েলি বেনিফিটছ পাব পাৰে ডিচিশ্যনছটোৰ পৰা ৰিগাৰ্ডিং MDR সেইকাৰণে পচিবিলিটি আছে কনফ্লিক্ট অফ ইণ্টাৰেষ্টৰ বুলি ইয়াতে অথৰগৰাকী কৈছে এতিয়া বিগাৰ লেচনটো কি হৈছে প্ৰচেছটো মেটাৰ কৰে ভাল পলিচি আনিও যদি ইমপ্লিমেণ্টেশ্যনটো বেয়া হয় ৰিজাল্ট বেয়া হয় গতিকে এটা মেজৰ পলিচি ইন্ট্ৰডিউচ কৰাৰ আগতে গভমেণ্টে কনচাল্ট কৰিব লাগে ষ্টেক হোল্ডাৰ্ছসকলৰ লগত ষ্টাডি কৰিব লাগে টেষ্ট কৰিব লাগে ইম্পেক্ট এছেছমেণ্ট কৰিব লাগে ছেফ গাৰ্ড আনি ৰাখিব লাগে আৰু ইমপ্লিমেণ্ট কৰিব লাগে গ্ৰেজুৱেলি যিহেতু আৰ্টিকলটোত কৈছে এই লেচনটো স্পেচিয়েলি ইম্পৰ্টেণ্ট হয় কাৰণ গভমেণ্টে প্লান কৰিছে মেজৰ ৰিফৰ্ম যেনেকৈ ইম্পৰ্ট টাৰিফত বাইলেটাৰেল ইনভেষ্টমেণ্ট ট্ৰিটিত আদাৰ ইকনমিক ৰিফৰ্মত গতিকে এনেকুৱা ধৰণৰ ৰিফৰ্মক কি থাকিব পাৰে লাৰ্জ কনচিকুৱেঞ্চ থাকিব পাৰে বিজনেছ আৰু চিটিজেন্সৰ ওপৰত গতিকে গভমেণ্টে অনলি ফ'কাছ পলিচিৰ ওপৰত কৰিব নালাগে ইন্ট্ৰডিউচ কৰিবৰ কাৰণে কিন্তু পলিচিটো কি ধৰণে একচুৱেলি গ্ৰাউণ্ডত কাম কৰিব তাৰ ওপৰত কৰিব লাগে এতিয়া এই টপিকটো বা আৰ্টিকলটো GS পেপাৰ 2 গভৰ্নেন্সৰ আণ্ডাৰত আহে আৰু লগতে GS পেপাৰ 3 ইণ্ডিয়াৰ ইকনমি আণ্ডাৰত আহে ইয়াতে আমাৰ হিষ্টৰিকেল ইভালুৱেশ্যন দিয়া আছে পোষ্ট ইণ্ডিপেণ্ডেন্স এডমিনিষ্ট্ৰেটিভ ষ্টেট
পলিচি এক্সিকিউশন এই ইৰা সময়ত ডাইৰেক্ট কোনে কৰিছিল ষ্টেটৰ কমাণ্ডৰ দ্বাৰা হৈছিল আৰু এডমিনিষ্ট্ৰেটিভ ডিছক্ৰিপশ্যনৰ দ্বাৰা হৈছিল ফেজ 2 আহিলে পোষ্ট লিবাৰেলাইজেশ্যন ইমাৰ্জেন্স হ'ল ইণ্ডিপেণ্ডেণ্ট ৰেগুলেটৰ্ছ ইকনমিক লিবাৰেলাইজেশ্যনৰ কাৰণে কিহৰ প্ৰয়োজন শিফ্ট হ'ল প্ৰেডিক্টেবল ৰুল বেছড গভৰ্নেন্স টু এট্ৰেক্ট প্ৰাইভেট কেপিটেল ফাইনেন্সিয়েল ছেক্টৰছত সেবি এক্ট আহিলে টেলিকম ছেক্টৰছত ট্ৰাই এক্ট আহিলে কম্পিটিশ্যন কমিশ্যন অফ ইণ্ডিয়া আহিলে ঠিক তেনেকুৱা ধৰণে পেমেণ্টৰ কাৰণে পেমেণ্ট ছেটেলমেণ্ট ছিষ্টেম এক্ট 2007 RBI Authority over Digital Payment Architecture leading to creation of NPCI 2008 চনত ডিজিটেল পেমেণ্ট প্ৰমোট কৰিবৰ কাৰণে ফাইনেন্সিয়েল ইনক্লুজন ষ্টাৰ্ট কৰিলে জিৰ' MDR আছিলে UPI ৰুপে ট্ৰানজাকশ্যনত এতিয়া মডাৰ্ণ এক্সিকিউশন ফ্ৰিকশ্যন আৰু ৰেগুলেটৰী অভাৰলেপ 2020 চনৰ পৰা আমি দেখিছো লজিকেল আৰু ফিলচফিকেল বেছটোত যদি আমি চাওঁ পাব্লিক চইচ থিয়ৰী আৰু ৰেগুলেটৰী কেপচাৰ পাব্লিক চইচ থিয়ৰীত ডেমনষ্ট্ৰেট কৰে যে এডমিনিষ্ট্ৰেটিভ যি বডিজ থাকে আৰু মাৰ্কেট পাৰ্টিচিপেণ্টছে অপাৰেট কৰে কিহৰ ওপৰত বেছ কৰি ৰেচনেল সেলফ ইণ্টাৰেষ্টৰ ওপৰত বেছ কৰি ৰেজাৰ দেন পিয়ৰ এলট্ৰুইজম without structural check regulatory mechanism tend to be captured by dominant incumbents whether state-owned energy monopolized or major commercial banks at the expense of diffuse and commerce and small merchant এতিয়া এই সকলোবোৰ কনসেপ্ট আমাৰ ক্লাছৰুমত খুব ভালকৈ কভাৰ কৰা হয় ইয়াতে UPSC বা APSC যিখন এতিয়া পেপাৰ তাৰ সাব টপিকো দিয়া আছে লগতে টপিক দিয়া আছে এই আৰ্টিকেলটোৰ লগত কিহৰ কি এলাইন হৈ আছে PYQ এবাৰ আহিছো আমাৰ শেষৰ আৰ্টিকেলটোলৈ আমাৰ শেষৰ আৰ্টিকেলটো হৈছে হাউ IT became India's dollar engine আৰ্টিকেলটোত এক্সপ্লেইন কৰিছে কেনেকুৱা ধৰণে ইণ্ডিয়াৰ ইনফৰমেশ্যন টেকনলজি ইণ্ডাষ্ট্ৰী ইণ্ডিয়াৰ আটাইতকৈ ডাঙৰ চ'ৰ্চ হ'ল ফৰেন এক্সচেঞ্জ ডলাৰ অহাৰ 1991 ইকনমিক ৰিফৰ্মৰ পাছত সেই কথাষাৰ ইয়াতে এক্সপ্লেইন কৰিছে এতিয়া 1991 চনৰ আগলৈকে ইণ্ডিয়াৰ বহুত বেছি ইণ্ডিয়াৰ কি কৰিছিল ৰেষ্ট্ৰিকশ্যন ৰাখিছিল বিজনেছৰ ওপৰত ইম্পৰ্টছৰ ওপৰত ফৰেন এক্সচেঞ্জৰ ওপৰত আৰু ইণ্টাৰনেশ্যনেল ট্ৰেডৰ ওপৰত এই ৰিফৰ্মবোৰ যি 1991 ৰিফৰ্ম আহিলে সেইটো ৰিমুভ কৰিলে এই বেৰিয়াৰ্ছ বিলাক এলাউ কৰিলে ইণ্ডিয়ান IT কোম্পানীজক গ্ৰ' কৰিবৰ কাৰণে গ্লোবেল জায়েণ্টৰ লগত এতিয়া ইণ্ডিয়াছ IT ছেক্টৰ বহুত স্মল আছিল ইয়াৰ আগতে কম্পিউটাৰ্ছ এক্সপেন্সিভ আছিল ডিফিকাল্ট আছিল ইম্পৰ্টৰ কাৰণে টেলিকম ইণ্টাৰনেট কানেক্টিভিটি বহুত কম আছিল পোৰ আছিল ফৰেন ট্ৰেভেল ৰেগুলেট আছিল হেভিলি কোম্পানীজ বিলাকে ফেচ কৰিছিল ডিফিকাল্টিজ অবটেইন কৰিবৰ কাৰণে ফৰেন এক্সচেঞ্জ ষ্টাৰ্টিং আৰু এক্সপান্ডিং বিজনেছ কমপ্লিকেটেড আছিল এতিয়া ইণ্ডিয়াৰ ওচৰত টেলেণ্ট আছিল কিন্তু গভৰ্ণমেণ্টে কন্ট্ৰোল কৰিছিল গতিকে প্ৰিভেন্ট কৰিছিল বিজনেছক গ্লোবেলি গ্ৰো কৰাটো 1991 ইকনমিক ৰিফৰ্ম হ'ল প্ৰত্যেকটো বস্তু চেঞ্জ হৈ গ'ল গভৰ্ণমেণ্টৰ কন্ট্ৰোল ৰিডিউস কৰিলে ইকনমি ওপেন কৰিলে ইম্পৰ্ট ইজিয়াৰ হ'ল ফৰেন এক্সচেঞ্জ ৰুলত সিম্পলিফাই কৰিলে এনকাৰেজ কৰিলে প্ৰাইভেট ইনভেষ্টমেন্ট আৰু ইণ্ডিয়ান কোম্পানীজক এলাউ কৰিলে কম্পিট কৰিবৰ কাৰণে আৰু এইটোৱে চেঞ্জ কৰিলে বা ক্ৰিয়েট কৰিলে এটা ফেভৰেবল এনভাইৰনমেন্ট IT ইণ্ডাষ্ট্ৰীৰ কাৰণে ইজি এক্সেছ হ'ল টেকনলজি আৰু কেপিটেলৰ লিবাৰেলাইজেশ্যনৰ পিছত কোম্পানীয়ে ইম্পৰ্ট কৰিব পৰা হ'ল কম্পিউটাৰ ছফটৱেৰ বা ছফটৱেৰক ইজিলি ফৰেন ইনভেষ্টৰ্ছ সকলো ইনভেষ্ট কৰিব বিচাৰিলে ইণ্ডিয়ান ফাৰ্মছেও গেইন কৰিলে গ্লোবেল মাৰ্কেটত বিজনেছে মানি ৰেজ কৰিব পাৰিলে এক্সপান্ড কৰিবৰ কাৰণে তেওঁলোকৰ অপাৰেশ্যনটো এইটো হেল্প কৰিলে IT কোম্পানীজক ৰেপিডলি ডাঙৰ হ'বৰ কাৰণে টেলিকম যি ৰিফৰ্ম আছিলে সেই সময়ত সেইটো ক্ৰুচিয়েল ৰোল এটা প্লে কৰিলে বুলি হাইলাইট কৰিছে অথৰগৰাকীয়ে ইম্পৰ্টেণ্ট হয় এজ ইকনমিক ৰিফৰ্মৰ কাৰণে ৰিফৰ্মৰ আগত ইণ্টাৰনেশ্যনেল কল এক্সপেন্সিভ আছিল ডেটা কমিউনিকেশ্যন শ্লো আছিল কানেক্টিভিটি ফৰেন ক্লায়েণ্টছৰ লগত ডিফিকাল্ট আছিল কিন্তু টেলিকম লিবাৰেলাইজেশ্যন হোৱাৰ পিছত কমিউনিকেশ্যন কষ্ট তললৈ আহি গ'ল ইণ্টাৰনেট কানেক্টিভিটিও ইম্প্ৰুভ হ'ল ইণ্ডিয়ান ফাৰ্মছে চাৰ্ভ কৰিব পৰা হ'ল অভাৰচিজ ক্লায়েণ্টক গতিকে এইটোৱে আউটসোৰ্সিং পসিবল কৰিলে এডুকেশ্যন আৰু স্কিল ৱৰ্ক ফোৰ্সে হেল্প কৰিলে ইণ্ডিয়াক ইঞ্জিনিয়াৰ্ছ হৈ গ'ল সাইন্টিষ্ট হৈ গ'ল টেকনিক্যাল গ্ৰেজুৱেটছ হৈ গ'ল ইনষ্টিটিউশ্যন যেনেকৈ ইঞ্জিনিয়াৰিং কলেজ IIT প্ৰডিউচ কৰিলে লাৰ্জ স্কিল ৱৰ্কাৰ্ছক যেতিয়া ইকনমিক বেৰিয়াৰ্ছ ৰিমুভ হ'ল এই টেলেণ্ট যে আমি ক্ৰিয়েট কৰিলো ফাইনেলি ইফেক্টিভলি ইউজ হ'ল বুলি কৈছে হিউমেন কেপিটেল বিকেম ইণ্ডিয়াছ বিগেষ্ট এডভান্টেজ এই সময়ত ছফটৱেৰ এক্সপৰ্ট কৰিব ধৰিলে start কৰিলে software development IT service business process sourcing consulting etc global যি firms হয় outsource
কৰিব বিচাৰিলে ৱৰ্ক ইণ্ডিয়াত, কাৰণ ইণ্ডিয়ান ইঞ্জিনিয়াৰ সকল হাইলি স্কিল আছিল, লেবাৰ কষ্ট কম আছিল ডেভেলপ কাণ্ট্ৰিতকৈ, আৰু ইংলিছ প্ৰফিচিয়েঞ্চি হাই আছিল ৰিলেটিভলি। এইটোৱে ৰেপিড ইনক্ৰিজ কৰিলে ছফ্টৱেৰ ইনক্ৰিজত। আইটি এতিয়া মেজৰ চ'ৰ্চ হৈ পৰিলে ডলাৰ অহাৰ, ছফ্টৱেৰ এক্সপৰ্টছ যিহেতু গ্ৰ' হ'ল স্মল ইণ্ডাষ্ট্ৰিৰ পৰা লাৰ্জ এক্সপৰ্ট ছেক্টৰলৈ, গতিকে ইণ্ডাষ্ট্ৰীয়ে এতিয়া আৰ্ণ কৰিব ধৰিলে বিলিয়নছ অফ ডলাৰ্ছ প্ৰত্যেক বছৰ এক্সপৰ্ট কৰি। আৰু ই কি হেল্প কৰিলে, পে' কৰিবলৈ ইণ্ডিয়াক ক্ৰুড অইলৰ প্ৰাইচটো, ইম্পৰ্ট বিলটো, ৰিডিউচ কৰিলে প্ৰেছাৰ ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভত, ইম্প্ৰুভ কৰিলে বেলেঞ্চ অফ পেমেণ্ট, ষ্ট্ৰেংথেন কৰিলে ইকনমিক ষ্টেবিলিটি। গতিকে আৰ্টিকলটোত কৈছে যে আইটি ইণ্ডিয়াৰ ডলাৰ ইঞ্জিন হয়, কাৰণ ই কণ্টিনিউৱাছলি ইণ্ডিয়াত ফৰেন কাৰেঞ্চি আনিবলৈ সহায় কৰি আছে। এমপ্লয়মেণ্ট আৰু ইকনমিক গ্ৰোথতো কণ্ট্ৰিবিউশ্যন আছে আইটি ইণ্ডাষ্ট্ৰী। কিন্তু নতুন চেলেঞ্জ আছে বুলি কৈছে, যিহেতু ইমাৰ্জ হৈছে টেকনলজি, AI, অট'মেশ্যন, ক্লাউড কম্পিউটিং, নেচাৰ অফ ৱৰ্কটো চেঞ্জ কৰি দিছে। গতিকে ইণ্ডিয়াই আপগ্ৰেড কৰিব লাগিব স্কিল, ইনভেষ্ট কৰিব লাগিব ইন'ভেশ্যনত, হাই ভেলু টেকনলজিলৈ মুভ কৰিব লাগিব আৰু ডেভেলপ কৰিব লাগিব নতুন প্ৰডাক্ট আৰু টেকনলজি। এতিয়া এই আৰ্টিকলটো ইয়াতে হিষ্টৰিকেল ইভালুৱেশ্যন আমাৰ দিয়া আছে, লজিকেল আৰু ফিলচফিকেল বেছ, মাল্টি ডাইমেনশ্যনেল এনালাইচিছ, NCERT লিংকেজেছ, এই সকলোবোৰ কনচেপ্ট আমাৰ ক্লাছৰুমত খুব ভালকৈ কভাৰ কৰা হয়। সময়ৰ অভাৱৰ ফলত আমি অনলাইন যোগে প্ৰত্যেকটো বস্তু কভাৰ নকৰোঁ। গতিকে আপোনালোকে এডমিশ্যন কৰিব AXIA IAS একাডেমীত। ধন্যবাদ।